হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ পাণবাৰী সৰ্বকটো পাণবাৰী জীৱ সংযোগী পথ আৰু এই পথছোৱাৰ জৰ্জনীয় অৱস্থাৰ বাবে ইতিমধ্যে ৰাইজসকল ওলাই আহিছে পথ নিৰ্মাণৰ দাবী যিহেতু দীৰ্ঘদিন ধৰি এই পথছোৱা একেবাৰে জৰ্জনীয় হৈ আছ অৱস্থাত আছিল পূৰ্ব আছিল সৰ্বসম বিধানসভা সমষ্টিৰ অন্তৰ্গত ভাতাৰমাৰী এই ভাতাৰমাৰীক গাঁওখন সম্পূৰ্ণ সৰ্ব সমষ্টি আছিল আৰু যেতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত এতিয়া বৰ্তমান বিজডি বিধানসভা সমষ্টিত আৰু পূৰ্বৰে পূৰ্বৰ বিধায়ক সৰ্বক সৰ্ব বিধানসভা সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুকদাৰে এই পথছোৱা নিৰ্মাণ কৰাৰ বাবে নিৰ্বাচনৰ পূৰ্বতে কাম ষ্টাৰ্ট কৰিছিল বহুদিন আগত কিন্তু এই কাম চোৱা পুনৰ নিৰ্ধাৰণ হ'ল তাৰ পিছৰ পৰ্যায় সম্পূৰ্ণ পথৰমতিৰ কাম সম্পূৰ্ণ বন্ধ কৰি দিয়ে আৰু তাৰ বাবে জমৰ যাতনাত ভুগিব লগা হৈছে স্থানীয় লোকসকল মোৰ পথৰ যি জৰাজীৰ্ণ অৱস্থা দেখুৱাব এয়া হ'ল সৰভক আহ টো পাণবাৰী যি মূল পথছোৱা এয়া হ'ল ভাটামাৰীৰ মূল যি গাওঁখনৰ আহ যি যোৱা যি স্বৰ্ভক আৰু পাণবাৰীলৈ যোৱা যি পথছোৱাৰ অৱস্থা ইয়াৰ জৰাজীৰ্ণ অৱস্থা দীৰ্ঘদিন ধৰি পথছোৱাৰ এনেদৰে আছে যিহেতু তাৰ পিছৰ পৰ্যায় ৰাইজৰ দাবীত সঁহাৰিজনে কোনোজন তালুকদাৰ পথ পথ নিৰ্মাণ কৰাৰ বাবে আহ আগবাঢ়ি আহিছিল আৰু কামো আৰম্ভ কৰিছিল কিন্তু তাৰপিছত যেতিয়া আহ সৰ্ব সমষ্টি এই অংশ যি ভাটাৰমাৰী অঞ্চলসমূহ যেতিয়া বিজন বিজনে বিদু বিধানসভা সমষ্টিত পৰিল আৰু তাৰ পিছৰ পৰ্যায়ৰ কামসমূহ বন্ধ কৰিলে আৰু তাৰ বাবে আজি ৰাইজে ওলাই আহিছে পথ নিৰ্মাণৰ দাবীত এনেদৰে গাঁওখনৰ লোকসকলে ওলাই আহিছে যিহেতু দীৰ্ঘদিন ধৰি এই পথছ জৰাজীৰ্ণ হৈ আছে আৰু বিভিন্ন সময়ত পথ দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে তাৰ বাবে বহু ছাত্ৰ ছাত্ৰীয়ে আঘাতপ্ৰাপ্ত হয় আৰু কিন্তু সেই যেতিয়া এই ঘটনা সংঘটিত হোৱাৰ পিছত বিভাগীয় কৰ্তৃপক্ষক জনোৱাৰ পিছতো আজিলৈকে কোনো পথছোৱা মেৰামতিৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই আৰু তাৰ বাবে খোভিত হৈ আজি ৰাইজ স্থানীয় লোকসকলে ওলাই আহিছে পথ নিৰ্মাণৰ দাবীত কি ক'ব যিহেতু দীৰ্ঘদিন ধৰি এই পথছোৱা এনেদৰে জৰ্জীৰ্ণ হৈ আছিল আপোনালোকে যিহেতু মূল পথছন সৰভক বা পাণবাৰীলৈকে অহা অহা যোৱাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে এই ক্ষেত্ৰত কি ক'ব নমস্কাৰ জনাইছো প্ৰথমতে সভাপতি সম্পাদক মহাশয় লৈ লগতে মিডিয়াৰ কৰ্মকৰ্তালৈ লগতে আমি যিটো নেকি ফাটাৰমাৰী যিটো ৰাস্তা এই পাণবাৰীৰ পৰা খৰপু সমষ্টিলৈ যোৱা ৰাস্তাটো তাৰমানে বহুত দিন হৈ গ'ল গতিকে এই ৰাস্তাটো মেৰামতি কৰাই নাই বৰ্তমান তাৰমানে ইমান অসুবিধা হৈছে বাজাৰ দিন আহিলেই তাৰমানে গৰু বাচুৰ লগতে মানুহখিনি আহে বহুত এক্সিডেণ্ট হৈছেতো বহুত হ'লেও এথেন কামটো কৰাই নাই কোনোদিনৰ আমি ঠিকেতাৰ ইয়াতে মুখে দেখা পোৱা নাই এই ক্ষেত্ৰত আৰু আমি বহুত দিন কৈ আছোঁ এই ৰাস্তাটো ভাল কৰি দিওঁ সোনকালে কিন্তু বৰ্তমানলৈকে কাম কৰা নাই সেই ক্ষেত্ৰত যাতে অতি সোনকালে কামটো কৰে তাৰ বাবে মই মিডিয়া জৰুৰী দি অনুৰোধ জনাইছোঁ ইয়াতো পূৰ্বৰ সৰ্বক সমষ্টি আছিল এতিয়া বিজনে বিধানসভা সমষ্টিত পৰিলে এই সমষ্টি তাৰ বাবে এই কামখিনি বন্ধ ৰাখিছে নেকি বন্ধ ৰখা মানে এতিয়া গমেই নাপাওঁ যিটো নেকি ঠিকাদাৰ ঠিকাদাৰটোকে আমি দেখাই পোৱা নাই ঠিকাদাৰৰ লগত আলোচনা কৰোঁ বুলি ভাবিছিলোঁ কিন্তু একদিনাখন ওলাইছিলোঁ ওলোৱাৰ পিছতো নাই ঠিকাদাৰৰ লোকেল নাপালোঁ জি চি বি ওলাটো ঠিকাদাৰৰ নামটো ৰূপম নেকি ৰূপম আছিল ৰূপম আছে নে কি আছিল একেই অৱস্থা হৈ আছে গোটেইবাগে দীৰ্ঘদিন ধৰি এনেকুৱাই অৱস্থা হৈ আছে এনেদৰে দীৰ্ঘদিন ধৰি পথছোৱাৰ অৱস্থাই এনেদৰে জৰ্জীৰ্ণ হোৱাৰ বাবে বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ জনোৱাৰ পিছত যেতিয়া ৰূপম নগৰ এজন ঠিকাদাৰক এই ঠিকা লাভ কৰিছিল এই পথছোৱা কিন্তু এ কিছুমাহ পূৰ্বে এই কাম আৰম্ভ কৰিছিল তাৰ পিছৰে পৰা কিছুদিন কাম কৰি এনেদৰে পথৰ কাষেদি প্ৰকাণ্ড ঘাট খান্দি থোৱাৰ পিছত কিন্তু এই পথছোৱা যে মেৰামতি কৰিব লাগিব এনেদৰে পাথৰো ফেলাইছে কিন্তু তাৰ পিছত কিন্তু কাম হঠাতে বন্ধ কৰি দিয়াৰ পিছত আজিলৈকে কাম নকৰিলে তাৰ বাবে স্থানীয় লোকসকলে সুবিধা হৈ পৰিছে আৰু সম্পূৰ্ণ পথছোৱা যদি ক'বলৈ যাওঁ পাণবাৰীবোৰৰ চৰ্বকলৈকে এই পথছৰ একে অৱস্থা জৰাজী হৈ আছে কিন্তু বিভিন্ন সময়ত আদি ভয়ং দুৰ্ঘটনা সংঘটিত হৈ আছে কিছুদিন পূৰ্বে যিসমূহ বিদ্যুৎ কৰি মানে গাড়ী আহ পথৰ মাজ ভাগতে এৰ ফাঁচি যোৱাৰ পিছত তেওঁলোকে এৰ যথেষ্ট জমৰ যাতনাত ভুগিব লগা হৈছিল যাতায়াতৰ ক্ষেত্ৰত কিন্তু তেনেস্থলত কিন্তু বিভাগীয় কৰ্তৃপক্ষই এই পেট ৰাইজৰ যি দাবীসমূহ কিন্তু সঁহাৰি দিয়াৰ পৰিলক্ষিত হোৱা নাই আজি তাৰ বাবে ৰাইজক বিভাগীয় কৰ্তৃপক্ষৰ প্ৰতি ক্ষোভিত হৈ স্থানীয় লোকসকলে ওলাই অহা পৰিলক্ষিত হৈছে কিন্তু দীৰ্ঘদিন ধৰি পথছোৱাৰ এনে অৱস্থাৰ বাবে তেওঁলোকে যি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আপোনালোকে যথেষ্ট অসুবিধাৰ সন্মুখীন আহিছে তেনেস্থলত আজি আপোনালোকে ওলাই আহিছে কি ক'ব হয় অঁ প্ৰথমতে মই এন ডি এ টুৱেণ্টি ফ'ৰ মিডিয়া সংস্থাক স্বাগতম জনাইছোঁ অঁ চাওক আপোনালোকে দেখিছে আজি আমাৰ ইয়াত আহি পেলাই তো এই ৰাস্তাটো পাণবাৰী আৰু সৰ্বসংযোগী এটা মুখ্য ৰাস্তা ত' এইটো দীৰ্ঘদিন ধৰি শোচনীয় হৈ আছিল তো কিছুদিন পূৰ্বে আমাৰ সৰ্ব সমষ্টিৰ মাননীয় বিধায়ক ডাঙৰীয়াই এই ৰাস্তাটো কাম কৰাৰ কাৰণে আৰম্ভ কৰিছিলে তো এই সাধাৰণ নিৰ্বাচনৰ বহুদিন আগতেই এই কামটো আৰম্ভ কৰিছিল তো কামটো আৰম্ভ কৰি ৰাস্তাটো দুফালে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত খুন্দি পেলাই ত' ইয়াত আজিলৈকে একো কাম কৰা নাই ত' মানে যথেষ্ট অসুবিধা হয় কি ক'ব যিহেতু আপোনালোকে আজি ওলাই আহিছে পথছোৱা নিৰ্মাণ কৰাৰ ক্ষেত্ৰত দাবী জনাব বিচাৰিছে এই ক্ষেত্ৰত মানে কিমান দিনৰ পৰা যিহেতু দীৰ্ঘদিন ধৰি এই পথছোৱাৰ এনেদৰে জৰ্জনা হৈ আছে আপোনালোকৰ কথাৰ কোনো গুৰুত্ব আৰোপ কৰা নাই বিভাগীয় কৰ্তৃপক্ষক জনোৱাৰ পিছত আজিলৈকে যে গুৰুত্ব আৰোপ কৰা নাই আপোনালোকৰ কথাখিনি গুৰুত্ব দিয়া নাই নেকি বিভাগীয় কৰ্তৃপক্ষই হয় নমস্কাৰ জনাইছোঁ এন ডি টুৱেণ্টি ফ'ৰ নিউজ লৈ আমাৰ এইটো গাঁৱৰ ৰাস্তা যিটো চৰভোগটো পাণবাৰী ৰাস্তা হয় এইটো আমাৰ আজি ঠিকাদাৰে কাম হোৱা বুলি আমি শুনা পাইছোঁ তাৰপিছত এক বছৰেই হ'ল এনেকৈ আমাৰ গাঁত খুন্দি থৈছে জে চি পি টি দুয়োকে গাঁত খুন্দি থৈ আমাৰ গাঁৱৰ ৰাস্তা হিচাপত গৰু বাছৰ নিয়া আৰু আমাৰ স্কুল টাইমত বিশেষকৈ তাতে আৰু বজাৰ আছে আমাৰ পানবাৰী বজাৰ অহা যাহা কৰাত গাড়ী মটৰ অহাত বহুতখিনি অসুবিধা হয় আমি সেয়েহে আমি আপোনালোকৰ মেডিয়াৰ থ্ৰোৱেদি বিভাগীয় কৰ্তৃপক্ষক যেন আমাৰ গাঁৱৰ এই ৰাস্তাটো খুব সোনকালে যদি কৰি দিয়ে সেইটো কাৰণে আমি আপোনালোকৰ অনুৰোধ জনাই হয় এনেদৰে মোৰ সহযোগী সদস্য কেমেৰা পাৰ্চনে এই যি পথৰ যি অৱস্থা জৰাজীৰ্ণৰ যি অৱস্থাই এয়া পৰিৱেশ দেখুৱাই আছে এয়া হ'ল যিহেতু চিৰাং জিলাৰ চিৰাং জিলাৰ যি পূৰ্ব আছে সৌৰ্বক বিধানসভা সমষ্টিৰ আৰু বৰ্তমান বিজনী বিধানসভা সমষ্টিৰ অন্তৰ্গত যি ভাটাৰ মাৰি সৰ্বগলৈকে যি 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 মূল মূল পথছোৱাৰ অৱস্থা এয়া দীৰ্ঘদিন ধৰি এনেদৰে অৱস্থা হোৱাৰ বাবে বিভিন্ন সময়ত ৰাইজে পথদূৰ্খনৰ সন্মুখীন হ'ব লগা হৈছে পথচাৰীয়ে আৰু যত বহু জমৰ যাতনা ভুগিব লগা হৈছে স্থানীয় লোকসকলে আৰু এয়া হ'ল সর্বক বিধানসভা সমির পূর্ব সর্বক বিধানসভা সমির আর বর্তমান বিজেপি বিধানসভা সমির জরাজন পথর অবস্থা আপনি চাই আছে এন ডি টুয়েন্টি ফোর সর্বশ্রেষ্ঠ নহয় সর্বোত্তম দৌরা